বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজালৈ মাজত মাত্ৰ দুটা দিন। ইতিমধ্যে যিসকল কাৰিকৰ তেওঁলোকে এতিয়া ব্যস্ত হৈ পৰিছে অন্তিম পৰশ দিয়াত, আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজি সদৰৰ নটৰাজ শিল্পালয়ত, আৰু নটৰাজ শিল্পালয়তো দিনে নিশাই প্ৰস্তুতি চলিছে এই বিশ্বকৰ্মাৰ মূৰ্তিৰ নিৰ্মাণত। আৰু মই সামগ্ৰিক এটা দৃশ্যাংশ দেখাব খুজিছোঁ, এয়া ধেমাজি সদৰৰ নটৰাজ শিল্পালয়ৰ দৃশ্য। আৰু নটৰাজ শিল্পালয়ৰ যিসকল কাৰিকৰ আছে, সেই কাৰিকৰসকলে ইতিমধ্যে যিহেতু শাৰদীয় পূজাৰ ভিতৰত প্ৰথমেই পূজা আৰম্ভ হয় বিশ্বকৰ্মা পূজা, আৰু ইতিমধ্যে তেওঁলোকৰ যিসকল কাৰিকৰ, এই কাৰিকৰসকলে ইতিমধ্যে তেওঁলোকৰ কামত নিয়োজিত হৈ আছে। আমি সামগ্ৰিক দৃশ্যাংশ দেখুৱাইছোঁ, আৰু নটৰাজ শিল্পালয়ৰ যিসকল কাৰিকৰসকলে ইতিমধ্যে ইয়াত তেওঁলোকে কামত নিয়োজিত হৈ আছে, আৰু দিনে নিশাই তেওঁলোকে ইতিমধ্যে ব্যস্ত হৈ পৰিছে। আৰু যিহেতু গ্ৰাহকে নিজৰ পচন্দ অনুসৰি ইয়াৰ এই বিশ্ব খনিকৰ বিশ্বগৰাকী প্ৰতিমা তেওঁলোকে ইয়াৰ পৰা সংগ্ৰহ কৰিব, আৰু আমি ইয়াৰ যিগৰাকী স্বত্বাধিকাৰী আমি তেখেতৰ পৰা জানিব বিচাৰিম, যিহেতু এইবাৰ বিশ্বকৰ্মাৰ যি পূজা অনুষ্ঠিত হ'ব, আপুনি কিমানখন প্ৰতিমা নিৰ্মাণৰ আপুনি এইবাৰ অৰ্ডাৰ পাইছে, আৰু ইয়াৰ দামবোৰ কেনেধৰণে নিৰ্ধাৰণ হৈছে, আৰু কিমানগৰাকী মানুহ এতিয়া আপুনি দিনে নিশাই কৰ্মৰত হৈ আছে? মই যোৱাবিলিতকৈ বেছি বনাইছোঁ, 20টামান, টোটেল 220টামান বনাইছোঁ। হয়, এইবাৰ অলপ দাম মানে ইমান বেছি নহয়, এটা মূৰ্তি 100-200কৈ বেছিকৈ বনাইছোঁ, 100কৈ বৃদ্ধি হৈছে। আৰু এতিয়া কিমান কাম কেনেধৰণে চলিছে? কাম পূৰা একদম দিনে ৰাতি কৰি আছোঁ। কিমানজনে কৰিছে এতিয়া? 12জনমান মানুহ কাম কৰি আছোঁ। 12জন মানুহ কৰিছে। নিশা কিমান দেৰিলৈকে হয়? নিশা 2-3 বাজি যায়, কালিতো গোটেই নিশাই কৰিব লাগিব। হয়, নিশা চলি আছে, চলি আছে, আজি এসপ্তাহ পূৰা একদম দিনে ৰাতি কৰি আছোঁ। এতিয়া উৎসৱৰ এটা বতৰ আৰম্ভ হৈছে নেকি? হ্যাঁ, আৰম্ভ হৈছে, দুৰ্গাৰ কাৰণে আহি আছে মানুহ, অৰ্ডাৰ আহিছে, তাৰমানে এতিয়া কামৰ পূৰা ব্যস্ত ব্যস্ত হয়। ইতিমধ্যে তেওঁ ইতিমধ্যে উল্লেখ কৰিছে তেওঁ যে পূৰ্বতকৈ এইবাৰ তেওঁৰ 20-30 প্ৰতিমা বেছিকৈ নিৰ্মাণ কৰিছে, আৰু প্ৰতিখন প্ৰতিমাৰ মূল্য 200 টকাৰ পৰ্যন্ত বৃদ্ধি পাইছে, কাৰণ বস্তুৰ সমান্তৰভাৱে চাহিদা দামো বৃদ্ধি পাইছে। মই সামগ্ৰিক দৃশ্যাংশ দেখাইছোঁ, তেওঁ ইতিমধ্যে যিহেতু তেওঁলোকৰ মন্ত্ৰপালৰ আনসকল যিসকল তেওঁলোকৰ কৰ্মী, তেওঁলোকে ইয়াতে কামত লাগি আছে। আমি আন এগৰাকী তেওঁলোকৰ কাৰিকৰ আছে, কাম কেনেধৰণে আগবাঢ়িছে? কামটো মোটামুটি আগবাঢ়িছে, কাম ভাল হৈছে। কি কি হৈছে এতিয়া? এতিয়া সব মূৰ্তি ৰং মৰা হৈ গৈছে, অলপতে কাপোৰ চাপোৰ পিন্ধাবলৈ আছে, কাপোৰ পিন্ধাবলৈ আছে। পৰিৱেশটো কেনেকুৱা হৈছে? ভালেই হৈছে, দেৰিলৈকে কাম কৰা আছে, ৰাতি এদিনে কৰিব লগা আছে, বৰষুণ বতৰ বৰষুণো পৰিছিলে, এতিয়া ৰ'দ দিছে, ৰ'দৰ কাৰণে কাম আগবাঢ়িব। হয়, এইগৰাকী কাৰিকৰ, আৰু তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে বৰষুণে কিছু আচলতে ব্যাঘাত জন্মাইছে। মই সামগ্ৰিক দৃশ্যাংশ দেখুৱাইছোঁ, আৰু এনেধৰণে যিসকল তেওঁলোকৰ যিসকল কাৰিকৰসকল তেওঁলোকে ব্যস্ত হৈ পৰিছে, আৰু আগন্তুক যিহেতু মাজত মাত্ৰ দুটা দিন ৰৈছেগৈ, আৰু দুটা দিন ৰোৱাৰ প্ৰাকক্ষণত তেওঁলোকৰ কাৰিকৰসকলে যিহেতু দিনে নিশাই কৰ্মৰত হৈ আছে, আমি আন এগৰাকী কাৰিকৰ আছে, আমি তেখেতৰ পৰা জানিব বিচাৰিম, যিহেতু মাজত মাত্ৰ কেইটামান দিন, কি কি কাম বাকী আছে আৰু কেনেধৰণে আগবাঢ়িছে? কাম আছে, চুলি লগাব লাগে, গইনা লগাব লাগে, কাপোৰ লগাব লাগিব, কালাৰ কৰিব লাগিব, কাম এবাৰ বহুত পিছুৱাই আছে মানে। ৰাতি কেই বজালৈকে কাম চলিছে? ৰাতি 12-1 কাম কৰিব লাগে, কাম চলিছে, আজিতো আজিৰ পৰা 2-3 কাম কৰিবই লাগিব। কেনেকুৱা লাগিছে এতিয়া? এতিয়া মানে কষ্ট হ'ব আৰু অলপ, তেওঁ মালখিনিৰ ডেলিভাৰী দিবই লাগিব, অৰ্ডাৰ লৈছোঁ, ডেলিভাৰী দিবই লাগিব, নহ'লেতো নহ'ব ন। পূজা আৰম্ভ হৈছে? পূজাটো আৰম্ভ হৈছে, এতিয়া বিশ্ব পূজাৰ লগতে দুৰ্গা পূজা কাম কৰিম, এতিয়া 18 পূজা, 19 দুৰ্গা পূজা কাম কৰিম আৰু। হয়, 18 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা, আৰু বিশ্বকৰ্মা পূজাৰ পিছতেই তেওঁলোকে নামি পৰিব তেওঁলোকৰ যি দুৰ্গাৰ পূজাৰ বাবে যিসমূহ প্ৰতিমা নিৰ্মাণৰ বাবে, আৰু এনেধৰণে এতিয়া নটৰাজ শিল্পালয়ৰ যিসকল কাৰিকৰ তেওঁলোকে ব্যস্ত হৈ পৰিছে দিনে নিশাই, আৰু দিনে নিশাই কৰ্মব্যস্ততাত এতিয়া এই বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজালৈ ধেমাজি নটৰাজ শিল্পালয়ে সাজু কৰিছে প্ৰায় 220 প্ৰতিমা, আৰু গ্ৰাহকৰ পচন্দ অনুসৰি সেই প্ৰতিমা আচলতে গ্ৰাহকৰ হাতত তুলি দিবলৈ সাজু হৈছে ধেমাজি নটৰাজ শিল্পালয়।